গুৱাহাটীৰ ভেটাপৰাত চাঞ্চল্যকৰ ডকাইতি কাণ্ড। CMS কোম্পানীৰ কৰ্মচাৰীৰ পৰা লুট 20 লাখ টকা। CCTV বন্দি ডকাইতিৰ সমগ্র ঘটনা। হাতিগাঁও আৰক্ষীৰ জালত 10 ডকাইত। এটা চাঞ্চল্যকৰ ডকাইতি কাণ্ড। 31 ডিসেম্বৰৰ পুৱাৰে পৰা সকলো ব্যস্ত আছিল নৱবৰ্ষক আদৰাৰ বাবে। সেই সময়তে সঞ্জীৱ সিং নামৰ বিহাৰৰ যুৱকজনৰ নেতৃত্বত ভেটাপৰাত আন 9 সহযোগীৰে মিলি সংঘটিত কৰে এক ডকাইতি কাণ্ড। বিহাৰ আৰু অসমৰ বহুকেইজন সুপাৰী কিলাৰৰ সৈতে সঞ্জীৱ সিঙে পূৰ্ব পৰিকল্পনাৰ মতে 31 ডিচেম্বৰৰ দুপৰীয়া হিন্দী চিনেমাৰ কাইদাৰে CMS কোম্পানীত কৰ্মৰত নয়নমণি দাস নামৰ কৰ্মচাৰীজনৰ পৰা লুট কৰি নিয়ে প্ৰায় 20 লাখ টকা। CMS কোম্পানী এটা তেওঁলোকৰ ব্যৱসায়িকৰ লেনদেনৰ পইচাখিনি নি তেওঁলোকে বেংকত জমা দিয়ে। নয়নমণি দাস নামৰ এজন ল'ৰাই এই বস্তুখিনি কালেক্ট কৰিব আহোঁতে দিনৰ 2 বজাত কেইজনমান দুৰ্বৃত্তই মটৰচাইকেলেৰে আগুৰি ধৰি তেওঁৰ বেগখন কাঢ়ি নিছিল আৰু বেগটোত তেওঁলোকে ৰিপৰ্ট কৰা মতে 20 লাখৰো অধিক, মানে মোটামুটি 21 লাখে হ'ব, 11,000মান কম টকা কাঢ়ি লৈ যোৱা বুলি। নয়নমণি দাস নামৰ কৰ্মচাৰীজনে হাতিগাঁও আৰক্ষীক অৱগত কৰে সমগ্ৰ ঘটনা। আৰক্ষীয়ে প্ৰথমে সোধপোছৰ বাবে থানালৈ মাতি পঠিয়ায় সঞ্জীৱ সিঙক। সঞ্জীৱ সিঙক সোধপোছ কৰোঁতে নাম লয় এটাৰ পাছত আনটো ডকাইতৰ। সঞ্জীৱ সিঙক আমি আনিলোঁ লগে লগে, ঘটনাস্থলীৰ পৰাই লগে লগে আনিলোঁ, কিন্তু তেওঁক বহুত ধৰণে সোধপোছ কৰা হ'ল। মোবাইল নম্বৰত কোনে কোনে যোগাযোগ কৰিছিলে এইবিলাক চাই আমি বিহাৰৰ পৰা 11 তাৰিখে এজন মানুহ ধৰি আনিলোঁ। আমি অভি তিৱাৰী বুলি এজন মানুহক ধৰি আনিলোঁ আৰু তাৰ জবানবন্দীৰ ভিত্তিতে আমি গোটেই গেংটো, মানে গোটেই গেংটোৰ নামবিলাক জানিব পাৰিলোঁ আৰু সেইমতে আমি এতিয়ালৈকে গেংটোৰ টোটেল এই ক্ৰাইমটো কৰোঁতে সিহঁতে কোৱা মতে, আছামীবিলাকে কোৱা মতে 10। ধুবুৰীৰ পৰা বিক্ৰম চৰকাৰ নামৰ ডকাইতটো গ্ৰেপ্তাৰৰ পাছতে তাৰ ভাষ্যৰ ভিত্তিতে বিহাৰ আৰু অসমৰ বিভিন্ন প্ৰান্তত অভিযান চলাই ডকাইতি কাণ্ডৰে জড়িত 10 অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় হাতিগাঁও আৰক্ষী। উদ্ধাৰ কৰে এটা পিষ্টলসহ নগদ 2,39,000 টকা। সৰ্বমুঠ আমি এতিয়ালৈকে 2,57,000 টকা ৰিকভাৰী কৰিবলৈ সক্ষম হৈছোঁ। সম্প্ৰতি হাতিগাঁও আৰক্ষীয়ে আটাইকেইটা অভিযুক্তকে পৃথকে পৃথকে অব্যাহত ৰাখিছে সোধপোছ। এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই লুট কৰা বাকী 18 লাখ টকা। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰখণ্ড আৰু বিকাশৰ সৈতে ইফতিকাৰ চৌধুৰীৰ সহযোগত ববিতা গগৈ, ৰিপৰ্ট প্ৰাগ নিউজ।